এ ডি আৰ ই পৰীক্ষাই কেতিয়া ৰিজাল্ট দিব এতিয়ালৈকে অফিচিয়েল ন'টিফিকেশ্যন দিয়া নাই কিছুমানে এনে কৈ আছে ৰিজাল্টেড এনাউন্সমেণ্ট হ'ল বা ডিক্লেৰেশ্যন হ'ল বুলি কৈ আছে চি এমে এজন সাংবাদিকে সুধিছিলে এ ডি আৰ ৰিজাল্ট কেতিয়া দিব বুলি তেতিয়া কৈছে দুই এদিনতে দিম বুলি কৈছে তাত আকৌ কৈছে যে ফেব্ৰুৱাৰীৰ শেষ সপ্তাহত বা মাৰ্চৰ প্ৰথম সপ্তাহত ৰিজাল্ট আমি দিম আৰু দহ মে' তাৰিখত আমি তেওঁলোকক নিযুক্তি দিম বুলি কৈছোঁ কিছুমান ইউটিউব চেনেল এটা কোৱেষ্ট ৰিজাল্ট ডেটিক্লাইজেচন হ'ল আমাক আমুক তাৰিখে দিব কিছুমানে কৈছে ফেব্ৰুৱাৰী লাষ্টত দিয়া চান্সেই নে মাৰ্চৰ প্ৰথম সপ্তাহত দিয়াৰ কথা আছে বুলি কৈছে আৰু কাট অফবিলাক কৈছে কিছুমানে বহুত হাই যাব কিছুমানে কৈছে বহুত কম যাব এতিয়া কাৰ কথা বিশ্বাস কৰিম বা কৰিব কিছুমানে কৈছে যোৱাবাৰ নিগেটিভ মাৰ্কিং নাছিলে এবাৰ আছে বহুত ফেক্টৰ আমি বহুত বহুত চালোঁ বুলি কৈছে বহুত ৰিচাৰ্ছ কৰিলোঁ বুলি কৈছে তেওঁলোকক তাৰপৰা আৰু কৈছে পুল দিছিলোঁ বুলি কৈছে পুলত বহুত মানুহে হেৰি কৰিছে ক্লিক কৰিছে বুলি কৈছে তাৰ ওপৰত ভিত্তি কৰি আমি এক্সপেক্টেড কাট অপ লৈ আহিছোঁ ইমানটো পাব লাগিব এ জেনেল অ' বি চি এম অ' বি চি এছ টি এছ টি সেনেকৈ কৈয়ে আছে এতিয়া কাৰ কথা ভাবিছে কোন কোনে কিমান নম্বৰ পালে পাছ তাৰপৰা এজনৰ ইউটিউব চেনেলত ভিডিঅ'তা আচলতে যে কাট অফ কিমান যাব কোনো ক'ব নোৱাৰে এছ এল আৰ চি কমিশ্যনক ক'ব ক'ব নোৱাৰে বুলি কৈছে কাট অফ কিমান যাব কিন্তু কিমান লৰা পাছ কৰিছে তাৰ ওপৰত ভিত্তিত ভিত্তিতহে কাট অপটো উলিওৱা হয় বুলি কৈছে বাকীখনে এনেই চিঞৰ বাখ কৰি আছে ইমান যাব কিছুমানে কৈছে ছিক্সটি চেভেণ্টি পালে আপুনি চাকৰি পাব বুলি কৈছে কিছুমানেতো এশ ওপৰত কৈছে এশ ওপৰত পালেহে আপুনি পাব কথা অবিশ্বাস কৰিম এতিয়া বহুতে বহুত বাৰেই কৈ আছে থেংক ইউ